नमस्कार बंधु बान्धवी मोर ज्योति चेनेल आपलोक सकुके पुनर्बार स्वागत जानालो और आज कोनो ब्लॉग बा रेसिपी मैं अपना ऊर लहा ना आज मैं धुनिया बस्तु देखा ऊल्स अपना ऊर और यू मैं अनलाइन पार्चेस एकदम कम दाम ट्राइपॉड गति के আপোনালোক সকলোৰে হয়তো খুব প্ৰয়োজনীয় হ'ব ভিডিওটো আৰু ইমান সৰু আৰু লাইটৱেট ইউজ কৰিবলৈ বহুত ভাল আৰু মোবাইল ষ্টেণ্ড হিচাপেও ব্যৱহাৰ কৰিব পাৰে আৰু মোবাইল ষ্টিক হিচাপেও ব্যৱহাৰ কৰিব পাৰিব আৰু ট্ৰাইপড হিচাপেও ব্যৱহাৰ কৰিব পাৰিব আৰু এটো একদম সৰু খন হয় কিন্তু দৰকাৰী হ'ব পাৰে কাৰণ মোৰ কিন্তু বহুত ভাল লাগিছে এটো ইউজ কৰি তো সাইলক তো বহুত দামি বা বহুত ব্ৰেণ্ডেড নহয় এটো বস্তু এটো হয়তো সাগে একেবাৰে চিপেষ্ট ট্ৰাইপড হ'ব সাগে মই ইয়াতকে কমত ট্ৰাইপড আজিলৈকে বিচাৰি পোৱা নাই তো এডালৰ প্ৰাইচটো হৈছে মাত্ৰ 200 টকা তো শুনি আছৰি এটোৰ দামটো হ'ল 200 টকা মই কৈছোঁ আৰু এটো ইউজ কৰি খুব ভাল পাব আৰু সকলোৰে ঘৰতো এডাল ডাঙৰ ট্ৰাইপড থাকেই কিন্তু হেতু বস্তু সকলোলৈকে লৈ যাবলৈ আমাৰ মানে দিগদাৰ হয় আৰু এইটো বস্তু পটককৈ আপোনাৰ নিজৰ হেণ্ডবেগটোতে ভৰাই লৈ যাব পাৰে গতিকে হেতু বহুত সুবিধা হয় আৰু মোবাইলটো হাতত লৈ পলাই ব্লক কৰিবলৈ দিগদাৰ হয় যেহেতু এনেকুৱা এডাল সৰু থাকিলে যাতে দুইটা কাম হয় তেনেকুৱা এটা থাকিলে ভাল হয় য'ত ত'ত ৰখাই লৈও আপুনি কথাটো ক'ব পাৰিব আৰু হাতত লৈ ষ্টিক হিচাপেও ব্যৱহাৰ কৰিব পাৰিব গতিকে খুব সুবিধাজনক মই খুব ভাল পাইছোঁ আৰু হেণ্ডেল কৰিবলৈও বহুত ভাল কোনো ধৰণৰ বেছি পকাই জকাই থাকিব নালাগে একদম চিম্পল আৰু ভাল লাগিছে বস্তুটো 200 টকাত খুব ধুনীয়া এটা ট্ৰাইপড আপোনালোকে পাৰিলে কিনি ল'ব যদি দৰকাৰ হৈ আছে আৰু প্লিজ মোৰ চেনেলটো ছাবস্ক্রাইব কৰি দিব লাইক কমেন্ট শ্বেয়াৰ কৰিব আৰু ইমানেই আজিলৈ ধন্যবাদ জনাইছোঁ।